বতৰ বেয়া, সেইকাৰণে গুদাম ৰুমৰ বাৰাণ্ডাখনতে কাপোৰখিনি মেলি থৈছোঁ। কিন্তু 24 ঘণ্টা ৱেইট কৰিব লাগে। গুড মৰ্ণিং এভৰিৱান, নমস্কাৰ। মই জোনমণিয়ে পুনৰবাৰ গীতাশ্ৰী কিচেন ব্লকৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আৰু আজি ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিছোঁ, ঘৰৰে এটা ব্লগ কৰিম বুলি ভাবিছোঁ। আজি এটা বিশেষ দিন, বহুত এনেকুৱা এটা দিনত আমি বহুত কিবা হেৰুৱাইছিলোঁ যিটো হয়তো কেতিয়াও পুৰি কৰিব নোৱাৰিম, কেতিয়াও পূৰণ নহয়। এনেকুৱা এটা দিনতে মোৰ মাক হেৰুৱাইছিলোঁ আমি, আমাৰ মাজৰ পৰা মা গুচি গৈছিল, আৰু যিটো কেতিয়া আমি পূৰণ কৰিব নোৱাৰোঁ। আজি এই দিনটোত ঘৰতো যাব পৰা নাই, ঘৰতে এখন শৰাই দিম বুলি ভাবিছোঁ। আৰু যোৱাকালি পৰা মোৰো গাটো ভাল নহয়, সেইবাবে ঘৰতে এখন শৰাই যোগাৰ কৰিছোঁ। ঘৰতো এবাৰ তেনেকৈ ডাঙৰকৈ পতা নাই, এখন শৰাই দিছে, এখন আশ্ৰম আছে, অনাথ আশ্ৰম। সেই আশ্ৰমখনতে দিনটো খোৱা বোৱাখিনি মাৰ নামতে দিছে, আৰু কাপোৰ কানিও দান কৰিব। কাপোৰ কানি নিজে কিনা নাই, পইচা দি দিব, কাৰণ ল'ৰা ছোৱালী সৰু ডাঙৰ এনেকুৱা ধৰণৰ আছে। গতিকে সকলোৰে কাপোৰ ভাইটি বা দেউতাই সকলোকে কিনি দিব পৰাকৈ সুবিধাজনক নহয়, সেইবাবে তেওঁলোককে দিছে। সেইটো তেওঁলোকে কিনি দিব। যোৱা হ'লে আপোনালোককো দেখুৱাব পাৰিলোহেঁতেন, কিন্তু যাব নোৱাৰিলোঁ, সেইবাবে ঘৰতে এইবাৰ কৰিছোঁ। কিন্তু বহুতে ভাবিছিলোঁ ভালকৈ অকণমান কৰিম, মিস্ত্ৰীয়ে কাম কৰি আছিলে, কিন্তু বাৰাণ্ডাখন, যিখন আমি বাৰাণ্ডাত কাম সকাম পাতোঁ, সেই বাৰাণ্ডাখন ব্লক হৈ থকাৰ বাবে সেইটো কৰিব পৰা হোৱা নাই। কাৰণ জেগা নাই, জেগা নহ'লে দুজন ভকতক মাতি পেলাই যদি বহাব শুশ্ৰূষা কৰিব নোৱাৰোঁ, তেতিয়ানো কেনেকৈ পাতিম। সেইবাবে অকণমানকৈ কিবা কৰিছোঁ, তাকে ভাবিলোঁ আপোনালোকৰ লগতো ইজন ভকতক মাতি পেলাই যদি ভালকৈ খোৱাব বোৱাব বা বহাবলৈ যদি সুবিধাজনক নহয় তেতিয়াও ঠিক এটা নহয়। আৰু বাহিৰতো কৰিব পৰা অৱস্থা একেবাৰে নাই, বতৰ এই বৰষুণ আহে যায় এনেকৈ আছে। সেইবাবে এখন শৰাই দিয়েই মাক স্মৰণ কৰিছোঁ আজিৰ দিনটোত, যাতে মাৰ আত্মাই সদগতি লাভ কৰক। যেতিয়া মাক আমি এৰিছিলোঁ তেতিয়া প্ৰায় 13 বছৰমানেই হ'ল, 13 বছৰেই হ'ল। মোৰ দুজনী ছোৱালী মোৰ মায়ে দেখা নাই, গতিকে মায়ে চাগৈ এতিয়া চাই পেলাই চাগৈ সুখী যে মোৰ ছোৱালী, দুজনী ছোৱালী আছে বুলি। যি কি নহওক আপোনালোকে ব্লগটো চাই থাকিব। বাৰাণ্ডাখন বন্দী হৈ থকাৰ বাবে ইয়াতে শৰাই এখন দিছোঁ, আৰু মই কিন্তু ভইচ অভাৰহে কৰিছোঁ, কাৰণ এইকণ সময়ত মই কিবা কথা কৈ থাকিব পৰা অৱস্থাত নাই। এটা শোকে খুন্দা মাৰি ধৰিছিল, সেইবাবে মই পিছত ভইচ অভাৰ দিছোঁ। আৰু এয়া মোৰ ছোৱালী দুজনী বহি আছিলে। ৰাতিপুৱা সোনকালে দেউতাকে এডাল ধূপ জ্বলাই পেলাই গুচি গ'ল, কাৰণ মোৰ গাটো বেয়া থকাৰ বাবে অকণমান শৰাইখন দিয়া 11টামান বাজিছে। 11টা বজালে এখেত নাথাকে, ওলাই যায়। সেইবাবে আমিকেইটাই মাক প্ৰণাম জনাই সেৱা জনালোঁ, যাতে মাৰ আত্মাই সদগতি লাভ কৰে। মায়ে কি বিচাৰিছিল আমাৰ পৰা সেইটো আমি নাজানো, কিন্তু মাৰ কমি সদায় আমি অনুভৱ কৰোঁ, সদায় মালৈ মনত পৰে। ঘৰখনলৈ গ'লেই খালী খালী লাগে, সেইটো কেতিয়াও পূৰণ কৰিব নোৱাৰোঁ। যিমানে যি হওক, যি কি নহওক, এই দিনটোত আমি চাৰিওটাই, কাৰণ দেউতাকো ধূপ জ্বলাই যেতিয়া সেৱা কৰি গৈছে, চাৰিওটাই ইয়াৰ পৰাই প্ৰণাম জনালোঁ। আৰু এয়া এখনি খালী শৰাইয়ে দিছিলোঁ, অন্য একো কৰা নাই। আৰু এতিয়া এয়া চিঙি আছোঁ মই পদিনা পাত, আৰু পদিনাখিনিয়ে আমাৰ ধুনীয়া হৈছে। ব'লা আকৌ পদিনা চিঙি হৈ গ'ল ব'লা। আৰু এয়া ছোৱালী কোচত উঠি আছে, কোচত ল'লে কৰিব লগা হয়, আজিকালি বহুত কোচত উঠিব মন কৰে, অলপ ফ্ৰী দেখিলে কোচত উঠিব বিচাৰে। আৰু এয়া মই লৈছোঁ পদিনা পাত, বিলাহী, নহৰু, 1 ইঞ্চিমান আদা, আৰু এটা জলকীয়া। আৰু এয়া মোৰ হাতত আছে তেতেলী, আৰু এই তেতেলীখিনি
চাওক কিমান ধুনীয়া পেষ্ট হৈ গ'ল। আৰু এই চাটনিখন খাবলৈ যে কি সোৱাদ হ'ব সেইটো খোৱাজনেহে জানে। আজি ভাত আৰু লেচা মা গাজৰ আলু চব্জি আৰু কালি বুট ভিজা ৰাখিছিলোঁ বনোৱা খোৱা নহ'ল আৰু সেই বুটখিনি সিজাইছিলোঁ আৰু তাকে মই পিঁয়াজ দি পেলাই এনেদৰে জলকীয়া পিঁয়াজ দি ভাজি পেলাইছোঁ। মচুৰ দালি আৰু পাপৰ আৰু এইয়া মই বনোৱা চাটনি যিটো খাবলৈ বহুত টেষ্টি। আপোনালোকে বাৰু এনেকৈ বনাই কেতিয়াবা খায়নে? আৰু ইফালে পূজাকো দিছোঁ, পূজা চব্জিয়ে নাখায় ইমান বেছি তাই। আৰু এটা কণী বইল কৰি দিছোঁ মুৰ্গী কণী তাইক। মই কণী খোৱা নাই কাৰণ মই কণী বা কিবা খোৱাতকৈ মই গাখীৰ কল আৰু গুড় দি কেইটামান ভাত খাম যিকেইটা খাই পেলাই বহুত ভাল পাওঁ মই। এইফালে এখন এখন পাপৰ দি দিলে আৰু একো নালাগে আৰু, মাছ মাংস আমাক নালাগে আৰু, আমি এনেকৈয়ে খাই বেছি ভাল পাওঁ মই আৰু মোৰ ছোৱালীয়ে। এনেকৈ কল গাখীৰ ভাত মোৰ দেউতাও ভাল পায় আৰু ময়ো ভাল পাওঁ। তেওঁলোকে ইমান নাখায় কল গাখীৰ গুৰ ভাত, মোৰ দেউতাটো খালি কল গাখীৰ ভাত এনেকৈয়ে খায় গুৰো নলয়। আৰু মোৰ সৰু ছোৱালীও ভাল পায় কিন্তু দেই, এয়া তাইও ভাল পায় বহুত ভাল পায় কিন্তু ঠাণ্ডা পৰি থকা কাৰণে খোৱাবলৈহে ভয় লাগে। আৰু মোৰ ডাঙৰ ছোৱালী ভাল নাপায় নাখায়, দেউতাকো ইমান নাখায় কিন্তু আমি দৈ ভাত খাওঁ আৰু কিন্তু এনেকৈ গাখীৰ ভাত কল নাখায়। মই মোৰ ছোৱালী আৰু মোৰ দেউতা আমি তিনিটা এই কল গাখীৰ ভাত খাই বহুত ভাল পাওঁ। আপোনালোকে বাৰু খায়নে কেতিয়াবা? যিজনে নাখায় সেইজনে ইয়াৰ সোৱাদ বুজি নাপায় কিন্তু যিসকলে খায় কিমান যে খাবলৈ ভাল লাগে সেইজনেহে জানিব। এতিয়া কথা নাপাতোঁ, ভাতকেইটা খাই লওঁ। ভাত খোৱাটো নেদেখুৱা আৰু, সকলোৱে ভাল নাপায় ভাত খোৱাব দেখুৱাটো, সেইবাবে দেখুৱা নাই। এয়া ভাতকেইটা খোৱাৰ পিছতে ছোৱালী শুই গ'ল আৰু কাষত সেইটো পুতলা লয়, আজিকালি এটা এটা পুতলা কাষত লৈ লয়, শুই গ'ল তাই। আৰু এতিয়া গোটেই ঘৰটো নিজান পৰি গ'ল। আৰু এখন কটনৰ বেড কভাৰ, আৰু এতিয়া ঠাণ্ডা দিনত ঠাণ্ডা হৈ থাকে সেইবাবে মই এনেদৰে ভেলভেটৰ এখন বেড কভাৰ পাৰি দিছোঁ, ৰাতিও পাৰি দিওঁ নহ'লে চেঁচা হয়। আৰু এইটো মোৰ হাজবেণ্ডে আনিছে, মই নহয়, নাপটেলৰ পৰা অৰ্ডাৰ কৰি আনিছে অনলাইন, তাকে যোৱাকালি আহিছিল। ভাবিলোঁ আপোনালোকৰ লগতে ময়ো চাওঁ। এযোৰ জোতা, জোতা হিচাপেও পিন্ধিব পাৰি, চেণ্ডেল হিচাপেও পিন্ধিব পাৰি। আৰু লগত এইটো ফ্ৰী পাইছে, এইটো এটা ঘড়ী। আৰু কেনেকুৱা জোতাযোৰ বা চেণ্ডেলযোৰ সেইটো মই কমেণ্ট দিবলৈ নাযাওঁ কাৰণ মতা মানুহৰ বস্তু যেতিয়া তেওঁলোকেহে গম পাব। আৰু এইটো ঘড়ীটো অকণমান দেখুৱাই দিছোঁ, এনেকুৱা ক'লা দাইলৰ ঘড়ী এখেতৰ নাই বাৰু, গতিকে বেয়া লগা নাই। আৰু এই যোৰ দেখিবলৈ ভালেই লাগিছে কিন্তু পিন্ধিবলৈ আমে হ'ব নিচিনা লাগিছে, কোমল, গতিকে তেওঁলোকেহে গম পাব। সেইকাৰণে মই চেণ্ডেলযোৰ বিষয়ে কমেণ্ট নকৰোঁ। নাপটেলৰ পৰা বস্তু আনোতে এবাৰ বা দুবাৰ বা তিনিবাৰ 100 টকা এটা চাৰ্জ লয় কিন্তু যেতিয়া এটা ফোনৰ পৰা ৰেগুলাৰ কল কৰা হয় তেওঁলোকৰ নামটো এণ্টি হৈ যায় আৰু তাৰপিছত তেওঁলোকে চাৰ্জ আৰু নলয় পুৰণা কাষ্টমাৰ বুলি ভাবি, আমাৰ চাৰ্জ লোৱা নাই। সন্ধিয়া হ'ল আৰু কাপোৰযোৰ খুলিলোঁ, দিনটো সেইযোৰ কাপোৰে গ'ল কাৰণ বৰষুণ বতৰত বেছি কাপোৰ লোৱাটো ঠিক নহয় কাৰণ মেচিনতো নুশুকায় বহুত দিগদাৰ হয়, সেইকাৰণে মেখেলা চাদৰযোৰে দিনটো থাকিলোঁ। আৰু এতিয়া গা ধুই কাপোৰ কানি সলাই পূজা দি এতিয়া পাকঘৰত সেই প্ৰচণ্ড চাহকাপ, যি কাপৰ অবিহনে মানে সন্ধিয়াটো ভাল নালাগে, সেই কাপ বনাবলৈ এতিয়া পাকঘৰত সোমাইছোঁ। চাহকাপ যদি সন্ধিয়া খোৱা নহয় তেতিয়া কিবা মনটোৱে ভাল নালাগে, কিবা এটা যেন খোৱা নাই। আৰু কেতিয়াবা কেতিয়াবা এনেকুৱা হয় মূৰটোৱে বিষাই যায় যদি চাহকাপ খাবলৈ পোৱা নহয় সন্ধিয়া সময়ত। এই পূজাৰ কাৰণে গাখীৰ দি বনভিটা বনাইছোঁ আৰু এই চিচাৰ বৈয়ামটোত সন্মুখত যে দেখা পাইছে এয়া মই খাস্তাৰ নিচিনাকৈ এটা এটা বাদাম ভৰাই পেলাই তিনিদিনমানৰ আগতে বনাইছিলোঁ, তাকে খাবলৈ উলিয়াইছোঁ এতিয়া কিন্তু পূজাই নাখায়। আজিকালি ল'ৰা ছোৱালীয়ে
बहुत बस्तु नाखाय आगते आमार मा होते जी दिसिल आमी ताके खाइसिलु किन्तु एतिया ओके दिन नाय बुट भाजा एतिया साहर लगत दिसु तेखेते भातर लगत खाबले ভাল না পায় আর ইয়া আমার দুজন বহুত দিনৰ মূৰত ঘৰৰ সৰুক এটা ব্লগ কৰিলোঁ আপোনালোকে চাই কেনেকুৱা পাইছে না জানো আৰু বহুত সময় কৰাই নহল কাৰণ মাৰ ফৰাখন দিয়া পিছত মনটো বহুত বেয়া লাগিল আৰু আজি দিনটো বহুত বেয়া লাগে আৰু যদি এবিলে আজি মোবাইলটোত ব্যস্ত হৈ থকা কাৰণে সাগৰ ইমান এটা অনুভৱ এটা অলপ কমে হৈছে নহলেতো আৰু বহুত বেয়া লাগে সেইবাবে কইবই নোৱাৰিলোঁ যিখিনি অলপ কৰিলোঁ তাকে দিছোঁ আপোনালোক সকলোৱে চাব আৰু চেনেলটোত যদি প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো অন কৰি ৰাখিব আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মৰম দিলেহে আমাৰ ভিডিঅ' কৰিবলৈ মন যায় আৰু ছাবস্ক্ৰাইব কৰি পেলাই গীতা শিকি চেনেল ব্লকৰ এজন সদস্য হৈ লওক সেইটোৱে মোৰ অনুৰোধ আৰু এইফালে চাবচোন ছোৱালী আমাৰ আজি ইমান শুই আছে এইজনী শুয়ে আছে আজি এনেৰে তাই কয়ে এঘণ্টা ডেৰ ঘণ্টা কিন্তু আজি তাই টোপনি ভঙা নাই মা শৰাই দিয়া পিছতে গামোচা লৈ নাজানো আৰু ধূপ লৈ পেলাই কি কৰিছে কি নাই কৰে আৰু গামোচাখন নেৰে বহুত মানে কৈ মেলি ফুচুলাই কৈ ভাত খাওঁতেও লৈ আছে তাৰপিছত ভাই কওঁতে যেতিয়া ফুলে তেতিয়া গামোচাখন মই এৰুৱাই দিছোঁ নাজানো কি বুজিছে কি আৰু আইতা বুলি এনেও চিনি পাই বাৰু ফটোখনক আমি কৈ থকা হয় আৰু এতিয়া উঠাব লাগিব তাইক কাৰণ বহুত ফুলৰ ৰাতি দিগদাৰ কৰিব চাওক আমাৰ ছোৱালীয়ে মই কথা কৈ থকা শুনি পেলাই সাৰ পালে আৰু এইকণতে আপোনালোকক কৈছোঁ আপোনালোক সকলোৱে মোৰ ব্লগবিলাক চাব ভিডিঅ'বিলাক চাব ৰেচিপিবিলাক চাব মোক মৰম দিব আৰু এই গীতাশ্ৰীক মৰম দিব আৰু বন্ধু বান্ধৱী সকলোকো কৈছোঁ সকলোৱে মোৰ ভিডিঅ' যিসকলে চায় মই সকলোৰে চাওঁ আৰু তেওঁলোকে মোক যেতিয়া ছাপোৰ্ট কৰে ময়ো কৰোঁ কিন্তু 24 ঘণ্টা ৱেইট কৰিব লাগে কিছুমান ইউটিউবৰ নিয়ম আছে সেইকাৰণে কেতিয়াবা কেতিয়াবা কি হয় বন্ধু বান্ধৱীসকল কি হয় অধৈৰ্য হৈ যায় 24 ঘণ্টা ৱেইটেই নকৰে সেইকাৰণে ৱেইট কৰিব কেতিয়াবা 25-26 ঘণ্টা হৈ যায় কাৰণ আমি মাইকী মানুহ নহয়নে সকলো সময়তে মোবাইলটো লৈ ফুৰিব নোৱাৰোঁ লৈ ফুৰি পেলাই কাম কৰিবও নোৱাৰোঁ মোবাইলটো যেতিয়া তেনেকৈ লৈ ফুৰি মাইকী মানুহৰ সকলো কাম নহয় যেতিয়া আমাৰ কোনো হেল্পাৰ নাই সেয়া হেল্পাৰ নাই আমি যেতিয়া নিজে কৰোঁ সকলোখিনি সেইবাবে সেইকাৰণে বন্ধু বান্ধৱীসকলকো ৰিকুৱেষ্ট কৰিছোঁ মই ধৈৰ্য ধৰিব মই সকলোকে ছাপৰ্ট কৰোঁ কোনোবাই যদি মোক কৰিছে ময়ো ছাপৰ্ট কৰোঁ ভিডিঅ' চাওঁ যিসকলে মোক কমেণ্ট কৰি থাকে মই তেওঁলোকৰ ভিডিঅ' ফুল ৱাচ কৰি দিওঁ আৰু আজি এইখিনিকে কৈ মই আজি ব্লগটো শেষ কৰিছোঁ থেংক ইউ বাই বাই।